কবি পল্লৱ দত্ত কবিতাৰ শিৰোনাম তেওঁক আজি লগ পালো। তেওঁক আজি লগ পালো চিটি বাছৰ পৰা নামোতে। ৰংবোৰ দেখোন তেওঁৰ লগত নাই, দুচকুত নাই কাজল, নাই দুঠত গুলপীয়া। সুধিলো কোনে কাঢ়ি নিলে, কলে সময়ে। সুধিলো ঘূৰি আহিবনে, কলে ঘড়ীৰ কাঁটা জানো ওলোটাকৈ ঘূৰে। সুধিলো এতিয়া কি বিচাৰা, কলে অলপ সুখ লাগে। ভাবিলো অলপ সুখ বিচাৰি যাওঁ, আনি দিওঁ জীৱন দি হলেও বিনিময়েৰে। খোজ লৈয়ে থমকিলো, সুখ দেখোন তেওঁৰ সন্মুখতে আছে।